মৰ্নিং ৱেলকাম বেক টু মাই ইউটিউব চেনেল কি খবৰ আৰু আজি ৰাতিপুৱাই ওলাইছোঁ মই এটা বিশেষ কামলৈ গতিকে কামটো দেখুৱাই থাকিম আপোনালোকক মই কি কামত গৈ আছোঁ আমাৰ ৰাতিপুৱা উঠিছোঁ আমি এখন ইমান ৰাতিপুৱা মই কেতিয়াও নুঠোঁ কিন্তু আজি ৰাতিপুৱা উঠিছোঁ আৰু এতিয়া মই ৰেডিয়ে মানে অলমষ্ট মই ৰেডি যাবলৈ বাকী আৰু গতিকে আহকচোন দেখুৱাওঁ আপোনালোকক মই আজি ক'ত যাব ওলাইছোঁ কিহত ইমান ব্যস্ত দিনটো মই জনাইছিলোঁ আপোনালোকক যে মই আহি আছোঁ আজি বিশেষ কামত গতিকে আহি পালোঁ আৰু দেখুৱাই আছোঁ আপোনালোকক যে মই আজি ক'লৈ আহিছোঁ কি কামত আহিছোঁ চাই থাকিব মোৰ ভিডিঅ'টি শেষলৈকে হেল্ল' মই আপোনালোকক জনাইছিলোঁ আজি যে মই এটা বিশেষ কামত আজি ওলাই আহিছোঁ আৰু কিহতনো ইমান ব্যস্ততা মই দিনটোৰ আপোনালোকক জনাম বুলি কৈছিলোঁ আৰু সেইটো হ'ল আৰু নিশ্চয় আপোনালোকে মোক দেখি গম পাইছে ধৰিব পাৰিছে যে মই আজি কিহত ব্যস্ত মই এটা ব্ৰাইডেল ফটোশ্বুটত আহিছোঁ আৰু মোক ইমান সুন্দৰকৈ সজাই পৰাই তুলিছে মোৰ ভণ্টি শিখামণি তেওঁক আপোনালোকৰ লগত মই চিনাকি কৰাই দিম আৰু যদি ভাল পায় তাইৰ মেকআপটো যদি মোক দেখি ভাল লাগিছে যদি আপোনালোকে বিচাৰে আপোনালোককো এনেদৰে ধুনীয়া কৰি তোলক গতিকে তো আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু তেওঁৰ লগত মই চিনাকি কৰাই দি আছোঁ আপোনালোকক শিখা তোমাক দেখাইছোঁ তেওঁ মোক আজি ইমান ধুনীয়া এটা লুক দিছে আৰু নাজানো ফটোত কিমান ভাল লাগিব নিজকে আজি মোৰ খুব ধুনীয়া লাগি আছে আৰু আপোনালোকে ক'ব ভাল সঁচাই লাগিছে নে লগা নাই কিবা কৈ দিয়া শিখা হাই আজি মই বাক এনেকৈ মেকআপ কৰিলোঁ ব্ৰাইডেল শ্বুটৰ কাৰণে যদি আপোনালোকৰ মেকআপটো মানে বাৰ পচন্দ হয় তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নম্বৰটো বাৰু বাই দি দিব যদি লাগে নিশ্চয় আৰু মোক চাই আপোনালোকে গম পাবই পাৰে যে কিমান ধুনীয়া এটা মেকআপ দিছে লুক দিছে মোক আজি গতিকে নিশ্চয় কোনোবাৰ নহয় কোনোবাৰ মন গৈছে এনেদৰে সাজিবলৈ এয়া মই ফুল ৰেডি হ'লোঁ ফটোশ্বুটৰ বাবে আহি পালোঁ ঘৰ য'ত গৈছিলোঁ আপোনালোকক দেখাইছিলোঁ দুপৰীয়া মই ক'লে গৈছিলোঁ আৰু খুব ব্যস্ত আছিলোঁ আজি দিনটো ভাবিছিলোঁ বহুত কিবা কিবিয়ে শ্বেয়াৰ কৰিম আপোনালোকৰ লগত কিন্তু ব্যস্ততাৰ মাজত ইমানখিনি একো নহ'ল বেছি শ্বেয়াৰ কৰিব নোৱাৰিলোঁ যদিও ভিডিঅ'টি মোৰ শেষলৈকে চাব তেতিয়া নিশ্চয় দেখিব আৰু যদি ভিডিঅ'টি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নেক্সট ভিডিঅ'টি অতি সোনকালে লৈ আহিম আপোনালোকৰ মাজলৈ তেতিয়ালৈকে সকলো ভালে থাকক